সিন্ডিকেট কান্দারির অতপালিত অতিষ্ঠ জোরাবাদবাসী নিশার জোরাবাতত চলে অস্ত্রধারীর সন্ত্রাস অস্তিত্বহীন জোরাবাত আরক্ষী সুরক্ষা বিচারি মুখ্যমন্ত্রীক আবেদন শঙ্কিত রাইজর চৰম নিৰাপত্তাহীনতাত চুবুৰীয়া ৰাজ্য মেঘালয়ৰ এটা অঞ্চল নিশা হলে অঞ্চলটোত চলে এটা বিশেষ চক্ৰৰ দপদপনি চক্ৰটোৰ উৎপাতত অসহায় অঞ্চলবাসী হয় জোরাবাতৰ এই অঞ্চলটোত নিশাৰ ভাগত ওলাব নোৱাৰে স্থানীয় আবাসী অভিযোগ মতে নিশা স্থানীয় ৰাইজ ঘৰৰ বাহিৰ হলেই সন্মুখীন হয় ভাবুকিৰ কাৰণ জোরাবাত আৰক্ষীৰ নাকৰ তলতে চলে হেনো মাৰণাস্ত্ৰধাৰীৰ সমান্তৰাল শাসন নিশা হলে প্ৰকৃততে জোরাবাতত কি চলে জোরাবাতত সঁচাকৈ আচলতে গুণ্ডাগিৰি চলে নেকি অস্ত্রধারী যুবকর ইয়াত দপদপনি চলে নেকি প্রকৃততে সেই চক্রটোই কি বিচারে কিহর বাবে ইয়াত হাতত মারণাস্ত্র লই এই ধরনের দপদপনি চলায় আমি রাতে কাম করে আহোঁ ইটা আগে মাল চাল খাই কিনা অত্যাচার করে বন্দুক দেখায় বলে আমার বারে মেলে গাড়ো লড়াকিটা মারিছে বলে চক্রটোয়ে হাতত চোকাস্ত্র লই মুক্তভাবে টহল দিয়ে জোরাবাত উরনিয়া সেতুর তল আর মেঘালয়ের পর অসমত প্রবেশ করা ট্রাকক প্রদর্শন করে ভীতি দাবী ধমকিৰে চক্ৰটোৱে প্ৰতিখন ট্ৰাকৰ পৰা সংগ্ৰহ কৰে ধন ধন নিদিলে অসমত প্ৰৱেশ কৰিবলৈ নিদিয়ে কয়লা শিল সুপাৰি আদি বিভিন্ন সামগ্ৰী সৰবৰাহ কৰা ট্ৰাকসমূহক এই যি চেণ্ডিকেট চলি আছে এই চেণ্ডিকেট আজিৰ নহয় বহু আজি বহুত পূৰ্বৰ পৰা চলি আহিছে কিন্তু এই চেণ্ডিকেট কোনো বন্ধ কৰিব পৰা নাই এয়া কোনো স্থানীয় ল'ৰা নহয় কোনো স্থানীয় যুৱক নহয় চৈধ্য মাইল বাৰ মাইলত গোটেই আপোনাৰ যি আপোনাৰ চেণ্ডিকেটৰ লগত জড়িত সিহঁত আজি বহি থাকে আৰক্ষী প্ৰশাসনৰ লগত বিশ পঁচিছটা ল'ৰা বহি থকা দেখা পাওঁ গোটেই আউটড্ৰেছত ঠাণ্ডাৰ দিনত পুলিচৰ লগত জুই পুৱাই থাকে আমি প্ৰশাসনক প্ৰশ্ন সুধিব বিচাৰিছোঁ এইবিলাক ভেৰুণীয়া গুণ্ডা নেকি পিছে দীৰ্ঘদিনে চলি অহা এনে অনৈতিক কাৰ্যক লৈ ৰহস্যজনক কাৰণত নিৰ্বিকাৰ জোৰাবাত আৰক্ষী অভিযোগ মতে এই চিণ্ডিকেট কাণ্ডাৰীৰ কলাধনৰ শকত টোপলাই মুখ বন্ধ কৰে আৰক্ষীৰ মুখ বন্ধ ৰাখে চৰকাৰ প্ৰশাসনৰ বৰমূৰীয়া উপায়ন্তৰ অতিষ্ঠ ৰাইজে নিশাৰ জোৰাবাতত সুৰক্ষা বিচাৰি মুখ্যমন্ত্ৰীক জনাইছে সহায়ৰ আহ্বান উল্লেখযোগ্য যে এই স্থানৰ সমীপতে আছে জোৰাবাত আৰক্ষী চকী কিন্তু অসাধু চক্ৰটোৰ সৈতে উঠা বহা কৰাৰ অভিযোগ জোৰাবাত আৰক্ষীৰ বিৰুদ্ধে সেয়া নিজ ৰাজ্যৰ সুকীয়া নিৰাপত্তাৰক্ষী প্ৰদানৰ দাবী অঞ্চলবাসী बगल में पुलिस खड़े रहते हैं बाहर वाले आके गुंडागिरी करते हैं पर वो लोग एक्शन नहीं लेते हैं उन उल्टा उनका ही पक्ष लेता है क्यों बिजनेस करना है तो करें ना लेकिन हमारी बस्ती के लोगों को हमारी जोराबाद को क्यों बदनाम कर रहे हैं क्यों डिस्टर्ब कर रहे हैं हम अपनी जगह पे फ्रीडम होके चल नहीं सकते हमारे ऊपर अटैक करते हैं हमारे बच्चों पे अटैक करते हैं ये तो गलत बात है ना কেইদিনমান পূৰ্বে জোৰাবাতত চিণ্ডিকেট চলোৱা দুটা চক্ৰৰ কাজিয়াৰ বাতৰি সংগ্ৰহ কৰিবলৈ গৈ আক্ৰমণৰ বলি হৈছিল সাংবাদিকো সেই সময়তো ৰহস্যজনক মৌনতা অৱলম্বন কৰিছিল জোৰাবাত আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াজনে এতিয়া প্ৰশ্ন হয় ৰাজধানীৰ সমীপতে চলা এই অৰাজকতা নিৰ্মূলৰ ব্যৱস্থা গ্ৰহণৰ সাহস হ'বনে অসম আৰক্ষীৰ বৰমূৰীয়াৰ জোৰাবাতৰ পৰা মৌচুম বৈশ্যৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ